St. Thomas School Duliajan. নমস্কাৰ মই Duliajanৰ আজি খুব এটি সুন্দৰ ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আহিছোঁ আসলতে এই নতুনকৈ নিৰ্মাণ কৰি উলিয়া স্কুলখন আছে আমাৰ Duliajan হুকুদা চাৰিআলিত আৰু আজি বিদ্যালয়খনৰ ইনগ্ৰেচন চেৰেমনি আছে ভিডিঅ'টো শেষলৈকে চাও বুলি আশা ৰাখিলো আৰু এই বিদ্যালয়খনৰ আজি মুখ্য অতিথি হিচাপে আহিব আমাৰ সন্মানীয় কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলী ডাঙৰীয়া আৰু বিধায়ক তেৰছ গোৱালা ডাঙৰীয়া এখন বিদ্যালয়ৰ এয়া চৌহদ নিয়া খুব ধুনীয়াকৈ সজাই তোলা হৈছে এয়া চাও এটা খুব সুন্দৰ সেলফি পইণ্ট আজি বনাই ৰাখিছে ইয়াত চাও ওয়েলকাম টু সেন্ট থমাস স্কুল বিদ্যালয়খনৰ কি সুবিধা আছে মই আপোনালোকক নিশ্চয় জনাম ভিডিঅ'টো কিন্তু শেষলৈকে চাব ইয়া চাওক বিদ্যালয়খনৰ চাৰিওকাষ গাইজ এতিয়া পাইছেহি আমাৰ ৰামেশ্বৰ তেলী ডাঙৰীয়া হৈছে আমাৰ স্কুলৰ নতুন প্ৰিন্সিপাল মেম কেনেকুৱা লাগিছে স্কুলখন বহুত ভাল লাগিছে আৰু সবেই ইমান ধুনীয়াকৈ আহিছে সেইকাৰণে বহুত ভাল লাগিছে আজি ইনগ্ৰেচন ভাল হওক সেই আশা কৰোঁ সেয়া চব আহিলে আৰু অলপ গায়ন বায়ন বাকী আছে আৰু আমাৰ তেৰছ গোৱালা ডাঙৰীয়া বাকী আছে আহিলে আৰু এয়া চব গায়ন বায়ন ওচৰতে পাইছেহি আৰু আমি চব এয়া হৈছে আমাৰ ডাইৰেক্টৰ নৱতালুকদাৰৰ ৱাইফ আৰু তুমি টিচাৰ ন টিচাৰ কৰি আছোঁ এতিয়া ৰাইট নাও আই এম ৱৰ্কিং ইন স্প্ৰিংগেলছ স্কুল বাট এতিয়া এইটো নতুন স্কুল হিচাপে ইয়াতে আৰু অকণমান সময় দিছোঁ ভালে তোমাৰ ইউটিউব চেনেল হয় মোৰ ইউটিউব চেনেল হয় থেংক ইউ এয়া গায়ন বায়ন পালেহি এয়া নতুন স্কুলত জইন কৰিছে মেম কেনেকুৱা লাগিছে স্কুলখন জইন কৰি লাগিছে ন নতুন আশা আৰু স্কুলখন মৰম লাগিছে ন স্কুলখনৰ প্ৰত্যেকটো ৰুমে ইমান ধুনীয়াকৈ সজাইছে বহুত মৰম লাগিছে আচলতে ভিডিঅ'টো শেষলৈকে চাব বহুত ধুনীয়া আজি এটা ভিডিঅ' হ'বলৈ গৈ আছে আৰু ইতিমধ্যে সকলো পাইছেহি আৰু অকল তেৰছ গোৱালা ডাঙৰীয়া পোৱাহি নাই গায়ন বায়নো পালেহি এয়া চব ৰেডি হৈ আছে কিন্তু আজি ইমান গৰম এয়া হৈছে সংগীতা হাই নমস্কাৰ আৰু তুমিও মই এনেই এডভকেট কিন্তু মই স্কুলৰ এডভাইজৰী কমিটিত আছোঁ সেই হিচাপে নিমন্ত্ৰণ ৰক্ষা কৰি আহিছোঁ ভাল লাগিছে ৰেডি হৈ আছোঁ আজি মানে বেছিভাগকে প্ৰথম লগ পাইছোঁ বহুত বেছি ভাল লাগিছে আৰু ছেকেণ্ডত তেখেত বহুত বিজি হয় এয়া হৈছে আমাৰ ডাইৰেক্টৰ নৱতালুকদাৰ দা এই বৰ হাজবেণ্ড আৰু বহুত ধুনীয়া এখন স্কুল একদম সঠিক খন্তেক সময়ৰ ভিতৰত উলিয়ালে আপোনালোকে বনাই ধুনীয়াকৈ বহুত বেছি ভাল লাগিছে তেৰছ গোৱালা ডাঙৰীয়া এয়া আমাৰ ৰামেশ্বৰ তেলী ডাঙৰীয়া আৰু বিধায়ক তেৰছ গোৱালা ডাঙৰীয়াই বিদ্যালয়খনৰ প্ৰত্যেকটো ৰুমত সোমাই এনেকৈ চাইছে আৰু তেওঁলোকে খুব প্ৰশংসা কৰিছে প্ৰত্যেকটো ৰুম যিহেতু বহুত ধুনীয়াকৈ সজাই তুলিছে এয়া মোৰ হাজবেণ্ডে ধুনীয়াকৈ প্ৰত্যেকটো ৰুম দেখাই গৈছে এয়া চাওক মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ প্ৰত্যেকটো ৰুমত কেনেকৈ কি ব্যৱস্থা কৰা হৈছে এয়া চাওক ৱালবিলাকত ইমান ধুনীয়াকৈ ড্ৰয়িং কৰা হৈছে এইটো এটা ৰুম খুব ধুনীয়া তেওঁলোকৰ ডেস্ক বেঞ্চ এইবিলাকতো খুব ধুনীয়া আৰু ৱালবিলাকতো খুব ধুনীয়াকৈ ড্ৰয়িং কৰিছে ষ্টুডেণ্টবিলাকে নিশ্চয় পঢ়ি ইয়াত বহুত ভাল পাব ইয়াত এটা খুব সুন্দৰ ব্যৱস্থা কৰা হৈছে মই জনাত প্ৰথম কিজান সেয়া হৈছে গৰম দিনত ল'ৰা ছোৱালীবিলাকে কষ্ট নাপাবৰ কাৰণে সেয়া এনেকৈ প্ৰত্যেকটো ৰুমত AC ব্যৱস্থা কৰা হৈছে
গায়ন বায়নৰ ক্ষেত্ৰত কিমান মহত্ব আছে আমি সকলোৱে জানো। যিহেতু আজি বিদ্যালয়খনৰ নতুনকৈ শুভ আৰম্ভণি কৰা হৈছে, সেই গতিকে এই ভকতবৃন্দসকলক নিমন্ত্ৰণ জনাই আজি গায়ন বায়ন অলপ গোৱা হৈছে। সঁচাকৈ গায়ন বায়নৰ ঘাট শুনিলে মনটো বহুত পবিত্ৰ লাগে। নমস্কাৰ। সেণ্ট থমাছ স্কুল এই হুকুটা চাৰিআলি দুলিয়াজানত আজি শুভ উদ্বোধনী অনুষ্ঠানত ইয়াত উপস্থিত আমাৰ দুলিয়াজান সমষ্টিৰ জনপ্ৰিয় বিধায়ক তেৰছ গোৱালা ডাঙৰীয়া, আমাৰ দুলিয়াজানৰ ৰাজেন গগৈ ডাঙৰীয়া, আমাৰ অল ইণ্ডিয়াৰ CGM অৰুণাথ বৰুৱা ডাঙৰীয়া, অল ইণ্ডিয়াৰ GM অখিল ডেকা ডাঙৰীয়া, গায়ন বায়নৰ সন্মানীয় সদস্যসকল আৰু ইয়াত উপস্থিত অভিভাৱকসকল, শ্ৰদ্ধাৰ ৰাইজ। আজি কেইবাটাও কাৰ্যসূচী আছিল আৰু অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া আমাৰ তিনিচুকীয়ালৈ আহিছে আৰু কালি তেৰছ গোৱালা ডাঙৰীয়া লগ পাওঁতে কৈছিল যে ছেণ্ট থমাছ স্কুলৰ শুভ উদ্বোধনী অনুষ্ঠানত আপুনি যাব নাই। মই ক'লোঁ মুখ্যমন্ত্ৰী প্ৰগ্ৰামতে যাব লাগিব। ঠিক তেনেকৈ ভাবিছিলোঁ 10 মিনিটৰ কাৰণে যাম, খালি দেখা এটা কৰিম, কাৰণ নৱহেঁতি 3খন স্কুল তেওঁলোক দুলিয়াজানত প্ৰতিষ্ঠা কৰা হৈছে আৰু 3খন স্কুল প্ৰতিষ্ঠা কৰোঁতে মই বিভিন্ন সময়ত গৈছোঁ, আপোনালোক গম পাইছে। আৰু সেইকাৰণে এটা স্কুল যদি দুলিয়াজান নিচিনা ঠাইত প্ৰতিষ্ঠা হয়, অৰ্থাৎ মোৰ ডিব্ৰুগড় লোকসভা সমষ্টিত ইয়াৰ মই এজন জনপ্ৰতিনিধি হিচাপে আমি নিশ্চয় যাবলৈ চেষ্টা কৰোঁ। ভাল কাম এটা কৰা হৈছে। I, Pallavi Barwa, Principal of St. Thomas School, is so delighted to have you here at this auspicious occasion of the inauguration ceremony of the school St. Thomas Duliajan. Here, we are committed in providing an excellent education to all of our students. Our school is a place where all members of the school community are respected and valued. We have a strong focus on academic excellence, and we strive to create a safe and inspiring learning environment for all. We believe that every student is capable of reaching their full potential, and we will do our best resources and guidance for their education to help them achieve their best. We are committed to help each student develop into a responsible, educated, and well-rounded. I request Nova Talukdar sir. হে গাইজ, আপোনালোকে নিশ্চয় ভাবিছে মই ব্লগিং কৰি আছিলোঁ কিন্তু মই ষ্টেজত কিয়, হয় নাই? আচলতে আজি এই শুভ মুহূৰ্তত মোৰ সন্তান উদিতক ভাল খেলাৰ বাবে স্কুলখনৰ ফালৰ পৰা সম্বৰ্ধনা জনাইছে আৰু লগতে আমাৰ দুজনকো সম্বৰ্ধনা জনাইছে। কিয় জানেনে? আচলতে এই স্কুলখনৰ লেণ্ড অনাৰ আচলতে আমিয়ে হয় আৰু কিন্তু মোৰ কাৰণে এইটো অলপ ছাৰপ্ৰাইজ হৈ ৰ'ল, কিয়নো তেওঁলোকে আমাৰ দুজনক ইমান ধুনীয়া, আমাৰ গোটেই পৰিয়ালটোকে ইমান ধুনীয়াকৈ তেওঁলোকে খুব ধুনীয়া গিফ্ট দিছে। সেয়া হৈছে মোক এযোৰ মুগাৰ কাপোৰ, এয়া আপোনালোকে নিশ্চয় দেখিছে। মোৰ স্বামীক এখন মুগাৰ গামোচা আৰু মোৰ সন্তান দুটালৈ বহুত ধুনীয়া দুটি উপহাৰ আগবঢ়াইছে তেওঁলোকে। আৰু মই চিৰকৃতজ্ঞ হৈ ৰ'ম আমাৰ ডাইৰেক্টৰ নৱকুমাৰ তালুকদাৰ আৰু আমাৰ প্ৰিন্সিপাল মেম পল্লৱী বৰুৱালৈ। এই স্কুলখনৰ কাৰণে মই চিৰজীৱন যিমানখিনি কৰিব পাৰোঁ নিশ্চয় কৰি যাম, সহায় কৰি যাম বুলি কথা দিছোঁ মোৰ চেনেলৰ থ্ৰুৱেদি। আমাৰ মাজত আছে বৰ্তমান দুজনকৈ বিশিষ্ট সাংবাদিক। এয়া হৈছে দাদা বুলি কৈছোঁ দেই, সৰুজনী দাদা, আৰু এয়া হৈছে জয়ন্ত দা। তাৰপিছত কেনেকুৱা লাগিলে আজি ইনগ্ৰেশ্যন? ধুনীয়া, বৰ সুন্দৰ হৈছে। এটা সুন্দৰ অনুষ্ঠানত থাকিবলৈ পাই নিজৰে ভাল লাগিছে। আৰু স্কুলৰ পৰিৱেশ কেনেকৈ
খুব এটা সুন্দৰ পৰিৱেশ আচলতে বিদ্যালয় এখনৰ কাৰণে এনেকুৱা পৰিৱেশ সাধাৰণতে পোৱা নাযায় পথাৰ চাৰিওফালে পথাৰ আৰু আমি কংক্ৰিটৰ মাজত থাকি থাকি আমাৰ মনবোৰ কংক্ৰিট নিচিনা যেতিয়া মুকলি এই পৰিৱেশটো পাব ল'ৰা ছোৱালীবিলাকৰ মনটো বহল হ'ব এই পথাৰখনৰ নিচিনা আকাশখনৰ নিচিনা বহল হৈ যাব সঁচাকৈ আজি এইটো পৰিৱেশ তাত মানে ফেনৰ দৰকাৰেই হোৱা নাই চাৰিওফালে পথাৰৰ যিটো হাৱা এটা ফ্ৰেছ এয়াৰ চবফালৰ পৰা আহি আছে তাৰ মাজত এখন ধুনীয়া ইনগ্ৰেশ্যন চেৰেমনি হৈ আছে সঁচাকৈ বেলেগ এটা ভাল লাগিছে মানে ফিল হোৱা নাই আমি দুলীয়াজানত আছোঁ ন বৰ ভাল লাগিছে সঁচাকৈ খাই লওক ইয়াৰ আমাৰ গাঁৱৰ ব্যক্তিসকলেও আহিছে চবেই এইজনী আমাৰ তন্ময়ী মোৰ মৰমৰ একদম অকণমানি এজনী ছোৱালী এইফালে এজনী কেনেকুৱা লাগিছে সৰু হৈ থাকিলে ইয়াতে পঢ়িব পাৰিলোঁ ন ডাঙৰ হৈ গ'লো তাকেইতো তো আজি প্ৰগ্ৰেমটো খুব ধুনীয়াকৈ হৈ গ'ল আপোনালোকৰ কেনেকুৱা লাগিলে আহি ভাল লাগিলে থেংক ইউ বহুত ভাল লাগিল আচলতে আজি বহুত ধুনীয়াকৈ ইনগ্ৰেশ্যন চেৰেমনি হৈ গ'ল কেনেকুৱা লাগিলে আপোনাৰ ভাল লাগিলে আৰু কিবা যদি কমি থাকিলে ক'ৰবাত বেয়া চেয়া নাপাব আৰু দেই নাই আৰু সন্ধিয়া আহিব আপুনিও জনাওক কেনেকুৱা লাগিলে আজি ভেৰি গুড এক্সপিৰিয়েঞ্চ মোৰ ভাল লাগিলে আৰু আমাৰ বেষ্ট মানে বেষ্ট উইচেছ চবলে থাকিলে আপোনালোকে থেংক ইউ তো গাইজ আজি ইনগ্ৰেশ্যন প্ৰগ্ৰামটো খুব ধুনীয়াকৈ হৈ গ'ল আৰু অকণমান সন্মান আমাকো জনালে তাৰপিছত এতিয়া চবেই খাই আছে ৰাতিলৈ আকৌ প্ৰগ্ৰেম আছে ব'লকচোন মানে কোনে কোনে ক'ত ক'ত কি কৰি আছে পিছত দেখাওঁ আপোনালোকে এয়া চবেই খাই আছে সেই গাইজ অকণমান ফেনৰ তলত বহি ল'লোঁ আজি ইমান বেছি গৰম পৰিছে আৰু দেখিলে আপোনালোকে ইমান ধুনীয়াকৈ ইনগ্ৰেশ্যন হৈ গ'ল আপোনালোকৰ ল'ৰা ছোৱালীক ইয়াত এডমিশ্যন দিব বহুত বেছি ফেচিলিটিছ আছে ইয়াত আৰু প্ৰত্যেকটো ৰুমত AC আছে তাৰপিছতে ভাল পাব নতুন স্কুল যিহেতু আৰু টিচাৰ্ছবিলাকো খুব ভাল হয় ভিডিঅ'টো শেষলৈকে চবে বহুত বেছি ধন্যবাদ গধূলি আকৌ প্ৰগ্ৰেম আছে আহিম আকৌ তাৰপিছতে সেইটো এটা বেলেগ ব্লগ বনাম বেলেগ ভিডিঅ' কৰিম দেই ঠিক আছে আজিলৈ আহিছোঁ বাই বাই